পুনৰ সংঘটিত হৈছে এটা বুকু কঁপি উঠা শোকাবহ পথ দুৰ্ঘটনা। কৰ্মস্থলীৰ পৰা উভতি অহাৰ পথত ট্ৰাকৰ খুন্দাত প্ৰাণ হেৰুৱালে এগৰাকী অসম আৰক্ষীৰ কনিষ্টবলে। নলবাৰী গণেশ মন্দিৰৰ ওচৰত সংঘটিত হৈছিল এই ভয়ংকৰ পথ দুৰ্ঘটনাটো। নিহত আৰক্ষী কনিষ্টবলগৰাকী খাইৰুল আলী বুলি জানিব পৰা গৈছে। নলবাৰীৰ ঘগ্ৰাপাৰাৰ আৰক্ষী থানাৰ কনিষ্টবল হিচাপে কৰ্মৰত আছিল খাইৰুল আলী। শুক্ৰবাৰে 31 নং ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰবেগী ট্ৰাকে মহতিয়াই নিয়ে খাইৰুলক, যাৰ ফলত থিতাতে নিহত হয় 22 বছৰীয়া যুৱকজন। নিহত যুৱকজনৰ ঘৰ নলবাৰী আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সমীপত বুলি জানিব পৰা গৈছে। সঁচাকৈ খবৰটো শুনি খুবেই বেছি দুখ লাগিল। আমাৰ এই ভিডিঅ'টিৰ জৰিয়তেও খাইৰুল ইছলামৰ বিদেশী আত্মাই যাতে চিৰশান্তি লাভ কৰে তাকেই কামনা কৰিলোঁ। লগতে কৈ থওঁ, এনেধৰণৰ ভিডিঅ'সমূহ নিতৌ চাই থাকিবৰ বাবে চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। ধন্যবাদ।